স্মৃতিৰ মনি কথাটো খুচৰি থাকোঁতে তোক পালোঁ বন্ধু। বহুদূৰ বাট বুলিলোঁ তোৰ সংজ্ঞা বিচাৰি, আৰু সংজ্ঞাবিহীন সংজ্ঞাবোৰ লৈ মেলি দিলোঁ বন্ধুত্বৰ পাতনি। বন্ধুবোৰৰ জন্ম হৈছিল হঠাতে, লগ পাইছিলোঁ মোৰ শৈশৱৰ ধেমালি। বন্ধুৱে কেতিয়াবা হহুৱাইছিল, বন্ধুৱে কেতিয়াবা কন্দুৱাইছিল। বন্ধুৱে বন্ধুৰ গোচৰলৈ ঘৰলৈ গৈছিল, বন্ধুক ঘৰত দবিয়াইছিল। কিন্তু বন্ধু আকৌ আহিছিল বন্ধুৰ ওচৰলৈ। বন্ধু লাহে লাহে ডাঙৰ হ'ল, এতিয়া গোচৰবোৰ নোহোৱা হ'ল। বন্ধু বন্ধু হৈ ৰ'ল, নিভাঁজ নিৰ্ভেজাল। বন্ধুৰ মাজত নাছিল অস্পৃশ্যতা, বন্ধুৰ বাবে কেতিয়াও নালাগিছিল আৰ্থিক যোগ্যতা। এতিয়া বন্ধুৱে সপোন দেখে, শূন্যতাত দিগবিদিক হেৰুৱাই তিনিআলিত বন্ধুৰ আড্ডা বহে। কুণ্ডলী পকোৱা ধোঁৱাত ভগা সপোনবোৰ উৰুৱাই বন্ধুৱে গায় গান। সুখৰ গান, দুখৰ গান, ক্ষোভৰ গান, প্ৰবঞ্চনাৰ গান। বন্ধু কেতিয়াবা প্ৰেমতো পৰে, প্ৰেমৰ মদিৰা হজম নহ'লে বন্ধু যায় বন্ধুৰ ওচৰলৈ। বন্ধুৰ মজগুল আড্ডা বহে, আৰু কোনোবা ব্ৰেণ্ডৰ সাফৰ খুলি স্মৃতিৰ মদিৰা পান কৰে। বন্ধুৱে সুখবোৰ ভগাই খায়, দুখবোৰ ভগাই খায়। বন্ধুৱে বন্ধুৰ হৈ ওকালতি কৰে, বন্ধুৱে বন্ধুৰ সপোন ৰচে। জন্মদিনৰ শুভেচ্ছাৰ নামত ইজ্জতবোৰো বন্ধুৱেই লুটে। মুঠতে বন্ধুত্বৰ পাতনিৰ শেষ নাই, নোৱাৰিলোঁ বন্ধুক সংজ্ঞাৰ বান্ধিব। সেইবাবেইতো কওঁ, বন্ধুত্বৰ সংজ্ঞা বিচাৰি বহুদূৰ ঘূৰিলোঁ, কিন্তু পালোঁ সংজ্ঞাবিহীন সংজ্ঞাবোৰ।